নমস্কার সকলোকে, আজি এইটো ভিডিওত আলোচনা কৰিম যে ক্লাছ ছিক্সৰ পাঠ নং তিনি অসমীয়া ভাষাৰ বিকাশৰ কথা। এই অসমীয়া ভাষাৰ বিকাশৰ কথাৰ আজি প্ৰশ্ন উত্তৰখিনি গোটেইখিনি আজি একেলগে আলোচনা কৰিম। তেনেহ'লে ভিডিঅ'টো স্কিপ নকৰাকৈ একেলগে চাই থাকক। প্ৰথমতে দুই নম্বৰত কৈছে যে উত্তৰ দিয়া। উত্তৰ দিয়া কৰ নম্বৰ প্ৰশ্নটো কৈছে যে নয়নহঁতে খুৰাকৰ পৰা কিহৰ বিষয়ে শুনিবলৈ ইচ্ছা কৰিছিল। ইয়াৰ উত্তৰটো আমি এনেকৈ লিখিম যে নয়নহঁতে খুৰাকৰ পৰা অসমীয়া ভাষাৰ বিষয়ে শুনিব ইচ্ছা কৰিছিল। তাৰপিছত খ নম্বৰটো কৈছে যে হেম সৰস্বতীয়ে ৰচনা কৰা তোমাৰ পাঠত উল্লেখ থকা পুথিখনৰ নাম কি। ইয়াৰ উত্তৰটো আমি এনেকৈ লিখিম যে হেম সৰস্বতীয়ে ৰচনা কৰা আমাৰ পাঠত উল্লেখ থকা পুথিখনৰ নাম হ'ল, এইটো লিখিম, প্ৰহ্লাদ চৰিত্ৰ। এইখিনি লিখিলে হৈ যাব। তাৰপিছত ইয়াৰ পিছত খ নম্বৰ প্ৰশ্নটো কৈছে যে আমাৰ অলিখিত বা মৌখিক সাহিত্য মানে কি। ইয়াৰ উত্তৰটো আমি এনেকৈ লিখিব পাৰিম যে যিবোৰ সাহিত্য লিখিত নহয় বৰং মানুহৰ মুখে মুখে প্ৰচলিত তেনে সাহিত্যক অলিখিত বা মৌখিক সাহিত্য বোলা হয়। এইখিনি লিখিলে হৈ যাব। তাৰপিছত খ নম্বৰ প্ৰশ্নটো কৈছে ইয়াৰ পিছত যে ভাষাৰ দুটা উৎপাদনৰ নাম লিখিয়া। ইয়াৰ উত্তৰটো আমি এনেকৈ লিখিম যে ভাষা দুটা উৎপাদনৰ নাম হৈছে শব্দ আৰু বাক্য। এই দুটা লিখি দিলে হৈ যাব। তাৰপিছত ইয়াৰ পিছতটো কৈছে যে ঊন নম্বৰটো অসমীয়া ভাষাটোৱে কেতিয়া স্বকীয় ৰূপ লাভ কৰিবলৈ আৰম্ভ কৰিলে। ইয়াৰ উত্তৰটো লিখিব পাৰিম যে আমি এনেকৈ যে অসমীয়া ভাষাটোৱে দশম শতিকাৰ পৰা স্বকীয় ৰূপ লাভ কৰিবলৈ আৰম্ভ কৰিলে। এইখিনি লিখিলে হৈ যাব। তাৰপিছত ইয়াৰ পিছত কৈছে প্ৰথম ছয় নম্বৰ প্ৰশ্নটো কৈছে যে অসমীয়া শব্দটোৰ প্ৰচলন কাৰ আমলত বেছিকৈ হৈছিল। ইয়াৰ উত্তৰটো আমি এনেকৈ লিখিম যে অসমীয়া শব্দটোৰ ব্যৱহাৰ ইংৰাজৰ আমলত বেছিকৈ হৈছিল। এইখিনি লিখিলে হৈ যাব। তাৰপিছত তিনি নম্বৰখিনি কৈছে যে শব্দ সম্ভাৰ বা অভিধান চাই শব্দাৰ্থ লিখা। ইয়াৰ উত্তৰকেইটা আমি এনেকৈ লিখিম যে প্ৰথমে আমাৰ দিয়া আছে ত্ৰয়োদশ, এইটো আমি লিখিম তেৰ সংখ্যক। তাৰপিছত দিয়া আছে স্থানীয়, এইটো লিখিম স্থায়ী। তাৰপিছত নিগাজী, এইটো লিখিম চিৰস্থায়ী। তাৰপিছত স্বকীয়, এইটো লিখিম নিজা। তাৰপিছত আমল, আমলটো লিখিব পাৰিম কোন অধিপতিয়ে শাসন কৰা কাল। তাৰপিছত দিছে আৱাসভূমি, এইটো আমি লিখিব পাৰিম বসভূমি। তাৰপিছততো দিয়া আছে আমাৰ উপাদান, এইটো লিখিব পাৰিম আমি উপকৰণ। তাৰপিছত অলিখিত, এইটো লিখিব পাৰিম লিপিবদ্ধ নোহোৱা। তাৰপিছত কৈছে অনুকৃতি, এইটো আমি লিখিব পাৰিম অনুকৰণ। তাৰপিছত চাৰি নম্বৰ প্ৰশ্নটো কৈছে যে অসমীয়া ভাষাত স্থায়ী জনগোষ্ঠীৰ ভাষাৰ উৎপাদন কেনেকৈ সমাল লিখা। ইয়াৰ উত্তৰটো আমি এনেকৈ লিখিম যে ভাষা পৰিৱৰ্তনশীল, অসমীয়া ভাষাও যুগে যুগে পৰিৱৰ্তিত হৈ আহি আছে। সপ্তম শতিকাত মান লৈ পূব আৰু উত্তৰ পূব ভাৰতত প্ৰায় একে ভাষাৰ প্ৰচলন আছিল। তাৰ আগতে অসমত অৰ্থাৎ তেতিয়াৰ কামৰূপ ৰাজত্ব প্ৰচলিত ভাৰতীয় ভাষাটোত দুটা এটাকৈ স্থানীয় শব্দ সোমাবলৈ লৈছিল। কাৰণ অতি পুৰণি কালৰে পৰা অসম বিভিন্ন জনগোষ্ঠীৰ নিগাজী আৱাসভূমি, সকলোৰে মাজত ভাষা সংস্কৃতি আৰু ভাৱৰ আদান প্ৰদান হৈছিল। ফলত ইটো সিটো ভাষাৰ উৎপাদন স্বাভাৱিকভাৱে মিলিত হৈছিল। তেনেকৈ অসমীয়া ভাষাত স্থানীয় জনগোষ্ঠীৰ ভাষা উৎপাদন সোমাই পৰিছিল। এইখিনি লিখিলে হৈ যাব। তাৰপিছত ছয় নম্বৰ প্ৰশ্নখিনি কৈছে আমাৰ যে তলত দিয়া বিশেষণ পদবোৰ বিশেষ পদলৈ নিয়া। প্ৰথমে দিয়া আছে আমাৰ সুন্দৰ, প্ৰচলিত, স্থানীয়, ৰচিত, পৰিৱৰ্তিত, বিকশিত। ইয়াৰ উত্তৰকেইটা আমি এনেকৈ লিখিম যে সুন্দৰটো লিখিম আমি সৌন্দৰ্য, তাৰপিছত প্ৰচলিতটো লিখিম আমি প্ৰচলন, তাৰপিছতটো দিয়া আছে স্থানীয়, এইটো লিখিব পাৰি আমি, তাৰপিছত ৰচিত, এইটো লিখিম ৰচনা, তাৰপিছত পৰিৱৰ্তিত, এইটো লিখিব পাৰিম আমি পৰিৱৰ্তন, তাৰপিছত বিকশিত, বিকশিতটো লিখিব পাৰিম বিকাশ। তাৰপিছত আঠ নম্বৰখিনি কৈছে যে আমাৰ তলৰ শব্দবোৰৰ একোটিকৈ সমাৰ্থক শব্দ লিখা। প্ৰথমৰটো দি আছে ধুনীয়া, ধুনীয়া মানে সুন্দৰ, সেই একেই সুন্দৰক ধুনীয়া বুলিও কয়, ধুনীয়াকৈ সুন্দৰ বুলিও ক'ব পাৰোঁ। তাৰপিছত প্ৰাচীন, প্ৰাচীনটো হৈছে পুৰণি, পুথি, পুথি মানে হৈছে কিতাপ। তাৰপিছত নিগাজী, এইটো লিখিব পাৰিম স্থায়ী। তাৰপিছত পূবতে, এইটো লিখিম আগতে। তাৰপিছত সামৰণি, এইটো লিখিম শেষ। তাৰপিছত দহ নম্বৰ প্ৰশ্নখিনি কৈছে যে বাক্য ৰচনা কৰা। ক নম্বৰটো দিয়া আছে আমাৰ যে মিচিকিয়াই, এইটো আমি বাক্য ৰচনা কৰিলে এনেকৈ হ'ব যে গীতাই কল্পনাৰ
কথা শুনি মিচিকিয়াই হাঁহিলে। তাৰপিছত দ্বিতীয় নম্বৰটো দিয়া আছে চেনেহী। এইটো আমি বাক্য ৰচনা কৰিলে হ'ব, এনেকৈ কৰিব পাৰিম যে চিৰচেনেহী মোৰ ভাষা জননী, এনেকৈও লিখিব পাৰিম। তাৰপিছৰখিনি কৈছে যে আমাৰ পুৰণি, এইটো বাক্য ৰচনা কৰিলে হ'ব প্ৰহ্লাদ চৰিত্ৰ এখন পুৰণি পুথি। তাৰপিছত ধন্যবাদ, এইটো আমি এনেকৈ সজাই লিখিম যে হীনাই তাইক স্কুলত থৈ অহাৰ বাবে ককায়েক ৰাহুলত ধন্যবাদ ক'লে। তাৰপিছত দিয়া আছে আমাৰ সাহিত্য, এইটো আমি এনেকৈ সজাব পাৰিম যে লক্ষ্মীনাথ বেজবৰুৱাই সাহিত্য ৰচনা কৰাৰ বাবে সাহিত্যৰথী উপাধি লাভ কৰিছিল। তাৰপিছতটো দিছে আমাৰ যোগে যোগে, এইটো আমি বাক্য ৰচনা কৰিলে হ'ব যে যোগে যোগে ভাষাৰ পৰিৱৰ্তন ঘটি আহিছে। এইখিনি এনেকৈ লিখিলে হৈ যাব। আজিলৈ ইমানেই, ধন্যবাদ।